हे गाइस वेलकम बैक माय यूट्यूब चैनल तपन गोवाला ब्लॉग। आज ब्लॉग तो मैं बरहाट कालीबाड़ी पर आरम्भ करिছোঁ जाने आज काली पूजार दिन जेहेतु काली पूजा जो कालिए शेष हो गल সেইভাবে আমি কালী পূজা সম্পূৰ্ণকৈ নাপালোঁ যেহেতু ঘৰত নিয়ম কৰা হৈ গৈছে যদিও মা কালীৰ আশীৰ্বাদ ল'বলৈ আমি আহি গৈছোঁ আৰু আমি বুলি যে ক'লোঁ আচলতে আমি গোটেই ফেমিলি আহি গৈছোঁ দুবৰি আহিছে মানে প্ৰহেলিকা আহিছে মই আহিছোঁ আৰু বৌ আহি গৈছোঁ তোমালোকৰ সো আজি নিয়ম নীতি যি কৰিবলগীয়া আছিলে দৰ্শন কৰিবলগীয়াই কাম আছিল আচলতে দৰ্শন আৰু আশীৰ্বাদ লোৱা কাম আৰু আশীৰ্বাদ বাৰু মায়ে দিলে মোক ব্যক্তিগতভাৱে নুমলিক দিলে না নাজানো আশীৰ্বাদ পালা নাই নুমলি পালে বোলে যি কি নহওক এতিয়া এইটো ভিডিঅ'ৰ ক্লিপ ইয়াতে সামৰণি মাৰোঁ আৰু আগফালে দেখাওঁ আজি গাঁৱৰো কিছুমান দৃশ্য আপোনালোকক দেখুৱাম যিহেতু কালী পূজাৰ দিন অহিৰাও গাব লাগিব অহিৰা মানে কি আপোনালোকে জানে নাই কমেণ্ট কৰি অৱশ্যে জনাব আৰু শ্ৰী শ্ৰী কালী মন্দিৰৰ ডেক'ৰেশ্যন খুব ধুনীয়াকৈ এনেকুৱাকৈ সজোৱা হৈছে এইবাৰ যি কি নহওক ডেক'ৰেশ্যন চাবলৈ অহাই নাই এইবেলি যিহেতু আশীৰ্বাদ ল'ব আহিছিলোঁ গতিকে ডেক'ৰেশ্যনৰ ওপৰত ইমান বেছি কথা নাপাতোঁ আৰু সম্পূৰ্ণ পূজা পাঠ কৰি আশীৰ্বাদ লৈ আহিও পালোঁ আৰু মোৰ লগৰ বন্ধু এঘৰতো সোমাই আহিলোঁ যিহেতু বাকী দিনত আমি সময় নাপাওঁ ঘূৰিবলৈ ফুৰিবলৈ ফেষ্টিভেলৰ সময়ত কি হয় মই সময় পালে সিহঁতেও ঘৰত থাকে সেইবাবে সকলোৱে ঘৰত আছিল আৰু আমিও ফ্ৰী আছিলোঁ সেইবাবে সোমাই থৈ আহিলোঁ আৰু এই যে পাছফালে চাই পাইছে শাক পাচলি বাৰীবিলাক সম্পূৰ্ণ মই কৰা কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে খালি যি ধৰণে আশা কৰিছিলোঁ সেই ধৰণে আমি এই যি বাৰী সেই বাৰী কমপ্লিট কৰিব নোৱাৰিলোঁ যদিও এতিয়া যিহেতু ছিজনটো আহিছে বাৰী খেতিবিলাক কৰাৰ আৰু লাহে লাহে লাগি আছোঁ এনেকৈ আৰু এইটো ভিডিঅ' বহুত বেছি দীঘলীয়া নকৰোঁ যিহেতু ঘৰৰ দায়িত্ব বহুত নহ'লে ভিডিঅ'বিলাক দীঘলীয়া কৰিবলৈ ইচ্ছা আৰু আপোনালোকৰো সময়ৰ কথা চিন্তা কৰি মই বন্ধ কৰি দিওঁ ভিডিঅ'বিলাক যিহেতু আপোনালোকো বৰিং হৈ যায় চাই যি কি নহওক আপোনালোকে যিমানবিলাক মৰম দি আছে সেইটোৱে মোৰ বাবে বহুত বেছি যথেষ্ট আৰু লাগিলে যদি অলপ বেছি মৰম দিম বুলি হয় ভিডিঅ'টো লাইক এটা কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি নতুনকৈ চাই থকাসকলে ছাবস্ক্ৰাইব অৱশ্যে কৰি তেনেহ'লে নতুন অন্য এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বিদায় ল'লোঁ জয় আই অসম হয় লিলি লালা হাই বুলি কৈ দিয়া হাই বাই বাই কৈ দিয়া